হেল্ল' ফ্ৰেণ্ডছ, আজি মই আপোনালোকক দেখুৱাম যে 5 মাহৰ পৰা এটি শিশুক আপোনালোকে কেনেকৈ জলপান খাবলৈ মানে খুৱাব পাৰে আৰু কেনেকৈ কেনেধৰণে বনাব। আপোনালোকে অ'টছ খুৱাব পাৰে, কিন্তু অ'টছ কেনেকৈ বনাব 5 মহীয়া শিশু এটি খুৱাবলৈ, বা 5 মাহৰ পৰা আৰম্ভ কৰি আপোনালোকে আপ টু 13 মাহ 14 মাহলৈকে খুৱাব পৰাকৈ আপোনালোকে কেনেকৈ বনাব মই প্ৰথমে আপোনাক দেখুৱাম। প্ৰথমে আপুনি চফা কেৰাহী এটা ল'ব আৰু কেৰাহীটো গৰম কৰি ল'ব। গৰম কেৰাহীটো গৰম হ'বলৈ দিব। এতিয়া কেৰাহীটো আমাৰ গৰম হ'বলৈ ধৰিছে, আমি 5 মহীয়াৰ পৰা আৰম্ভ কৰিম শিশুৰ কাৰণে যিহেতু বনাইছোঁ, তেওঁলোকে ইমানখিনি খাব নোৱাৰে প্ৰথম অৱস্থাত, সেইকাৰণে আমি খুব কম পৰিমাণে বনাম। এচামুচ বা আমি এচামুচ আধা এনেকৈ 2 চামুচ আমি কৰি পেলাই আমি দিম। প্ৰথমে কেৰাহীত আমি অলপমান তাক এই অ'টছখিনি আমি গৰম কৰি ল'ম। মানে অ'টছ এইটো কাৰণে খুৱাব লাগে কাৰণ অ'টছত প্ৰচুৰ পৰিমাণে প্ৰ'টিন থাকে, ভিটামিন থাকে, মিনাৰেল থাকে, আৰু এইবোৰ এই খাদ্যটো খালে আমাৰ শিশু স্বাস্থ্যকৰ হ'ব, স্বাস্থ্য ভালে থাকিব। আৰু অ'টছখিনি গৰম এইটো কাৰণে কৰি ল'ব লাগে যাতে মানে কেঁচাকৈ আমি যদি বনাই দিওঁ প্ৰথমে প্ৰথমে শিশু হয়তো গেছৰ মানে সমস্যাত ভুগিব পাৰে, সেইকাৰণে আমি অলপমান হিট কৰি ল'ম অ'টছখিনি। আমি যেতিয়া আমি অ'টছখিনি খুব বেছি দেৰিলৈকে আমি গৰম নকৰোঁ আৰু এনেকুৱা কৰোঁ যে আমি অ'টছ সদায় জুইটো আমি মিডিয়াম ফ্লেম বা ল' ফ্লেমতে ৰাখিম। আমি এইখিনি এতিয়া আমাৰ যিটো মিক্সাৰ গ্ৰাইণ্ডাৰ জাৰ আছে তাত আমি দি পেলাই আমি গুড়ি কৰি ল'ম। গুড়ি কৰি ল'ব লাগিব কাৰণ 5 মহীয়া শিশুৱে অ'টছটো এতিয়া গোটা গোটাকৈ খাব নোৱাৰিব। আমাৰ এই অ'টছখিনি ধুনীয়াকৈ গুড়ি হৈ গৈছে। আমি এতিয়া এইখিনি কেৰাহীত অলপ গৰম পানী দিম আৰু আমি এইখিনি আমি এতিয়া সিজাই ল'ব লাগিব। কেৰাহীটো আমাৰ গৰম হৈয়ে আছিলে, আমি তাতে পানী নিৰ্দিষ্ট পৰিমাণৰ দি ল'ম। আমি অলপ পানী বেছিকৈ দিম কাৰণ 5 মহীয়া শিশু এতিয়া গোটাকৈ বেছি খাব নোৱাৰে, সেইকাৰণে আমি প্ৰথমে পনীয়াকৈ আমি বনাব লাগিব। আমি এই জাৰৰ পৰা অ'টছখিনি আমি গালি দিম। আমি ইয়াতে কোনো ধৰণৰ চেনি, মৌ, মিচিৰি আমি ব্যৱহাৰ নকৰোঁ। আমি চিম্পলকৈ পানীতে বনাইছোঁ আৰু আমি শিশুসকলক সৰুৰ পৰা আমি চেনিৰ প্ৰতি মিঠাৰ প্ৰতি আসক্তি আমি কৰি নিদিওঁ আৰু তাৰ কাৰণে আমি অকল এই অ'টছখিনি আমি পানীতে বনাইছোঁ আৰু তাত আমি এতিয়া একো নিদিওঁ। এতিয়া আপোনালোকে ভাবিছে শিশুটোৱে খাব জানো মিঠা নোহোৱাকৈ, নিশ্চয় খাব। আপোনালোকে যেনেকৈ শিশুটিক প্ৰথমে প্ৰথমে খুৱাবলৈ আৰম্ভ কৰিব শিশুসকলো তেওঁলোকে তেনেকৈ ধৰণে নিজৰ হেবিটটো কৰি লয়, খাব পৰা শক্তিটো কৰি লয়। কাৰণ মোৰ শিশুকো মই এনেকেই খুৱাইছিলোঁ আৰু এনেকৈ আপুনি অ'টছ যেতিয়া বনাব কিন্তু আপুনি ফ্লেমটো সদায় মিডিয়াম বা ল'ত ৰাখিব, হাই কৰি নিদিব, নহ'লে অ'টছখিনি নিসিজিব, জাষ্ট পানীটো শুকাই পুৰি যাব। এই উতলিবলৈ ধৰিছে। আপোনালোকে যেতিয়া অ'টছ আমি শিশুৰ কাৰণে বনাওঁ, এইটো আজি মই বনাইছোঁ, আপোনালোকে 5 মাহৰ পৰা শিশুক খুৱাব পাৰিব। আৰু ইয়াত নিমখো আমি নিদিওঁ, নিমখ শিশুৰ কাৰণে অতি বেয়া, পৰাপক্ষত 1 বছৰ 9 মাহমানলৈকেতো খুৱাবই নালাগে বুলিয়ে মই ভাবোঁ কাৰণ মই খোৱা নাছিলোঁ। তাৰ পিছৰ পৰা কিন্তু খুৱাব, আয়োডিনো দৰকাৰ হয় বডিত শিশুসকলৰ, খালি অলপ ইমান কেঁচুৱাতে নহয়, অলপ
যেতিয়া খাব পৰা হ'ব তেতিয়া পৰা আৰম্ভ কৰিব লাগে নিমকটো আৰু এতিয়া এনেকে উতলিবলৈ ধৰিছে এতিয়া এই খাদ্যটো অতি পুষ্টিকৰ কাৰণ ইয়াতে প্ৰটিন যথেষ্ট পৰিমাণে আছে শিশুসকলৰ গ্ৰোথ বাঢ়িবৰ কাৰণে প্ৰটিনৰ খুবেই প্ৰয়োজন কিন্তু আমি ইয়াত কোনো ধৰণৰ ড্ৰাই ফ্ৰুটছ আমি ব্যৱহাৰ নকৰোঁ নিদিব কাৰণ শিশুসকলক 9 মাহ 10 মাহমানৰ পৰাহে ড্ৰাই ফ্ৰুটছ দিব লাগে তাৰ আগতে দিব নালাগে তাৰ আগতে আপোনালোকে একদম প্লেইনকৈ একো নিদিয়াকৈ জাষ্ট পুষ্টিকৰ খাদ্য খুৱাব পৰাকৈ খাদ্য আপোনালোকে বনাব আৰু এনেকৈ আপোনালোকে খুৱাব পাৰে নতুন মাতৃসকল যিবোৰ নতুনকৈ কেঁচুৱা জন্ম হৈছে 4 মাহ 5 মাহ চলি আছে তেওঁলোকে এই ভিডিঅ'টো চাই হয়তো উপকৃত হ'লে মোৰো ভাল লাগিব আৰু আৰু যিবোৰ মাতৃ ল'ৰা ছোৱালীবোৰ ডাঙৰ হৈছে তেওঁলোকো জানে হয়তো কেনেকৈ খুৱাব লাগে তথাপিতো মই ভিডিঅ'টো বনাইছোঁ নতুন মাতৃসকলৰ বাবে যাতে চাই উপকৃত হয় আৰু তেওঁলোকৰো সন্তানবোৰক ভালকৈ খোৱা বস্তু বনাই দিব পাৰে আৰু এনেকৈ মই বহু ধৰণৰ খাদ্য বনাওঁ শিশুৰ কাৰণে মই আপোনালোকক মই দি থাকিম মোৰ এই ভিডিঅ'টো আপোনালোকে চাই থাকিব লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কিবা আপোনালোকৰ প্ৰশ্ন থাকিলে আপোনালোকে মোক সুধিবও পাৰে মই মোৰ ল'ৰা ছোৱালী দুটিৰ কাৰণে মই যিখিনি কৰিছোঁ যেনেকৈ মই তেওঁলোকক খোৱালোঁ ডাঙৰ দীঘল কৰি আছোঁ তেনেকৈ মই আপোনালোককো মই যিখিনি দিহা পৰামৰ্শ দিব পাৰোঁ মই দিম এতিয়া দেখিছে আপোনালোকে এইটো অলপ পনীয়াৰ নিচিনা হৈছে আমি খুব বেছি ডাঠ নকৰোঁ কাৰণ এইটো অতি কম বয়সৰ শিশুৱে খাব আমি অলপ পনীয়াকৈ ৰাখিম আৰু এইটো ঠাণ্ডা হোৱাৰ লগে লগে অটটো সদায় গোটা হৈ যায় সেইকাৰণে আমি এইটো এনেকৈ অলপ পনীয়াকৈ ৰাখিম এতিয়া আমি এইটো অফ কৰি দিম এইটো এতিয়া অটখিনি ঠাণ্ডা হ'বলৈ ধৰিছে যেতিয়া আপোনালোকে অটচ বনাব বা চাউল গুড়ি বনাব সদায় ব্লেণ্ডাৰ ইউজ কৰিব ব্যৱহাৰ কৰিব নহ'লে অটচটো মানে গুড়ি নহয় লাগি লাগি ধৰে গোটা গোটা হৈ ধৰে সেইকাৰণে এনেকুৱা ধৰণৰ ব্লেণ্ডাৰবোৰ ইউজ কৰিব বা আমি অসমীয়াত ঘুটনি বুলি কওঁ তেনেকুৱাও পায় তেনেকুৱা ধৰণৰো আপোনালোকে ব্যৱহাৰ কৰিব পাৰে আমাৰ লৰাবলৈ সুবিধা হয় এতিয়া মোৰ ঠাণ্ডা হৈ গৈছে এতিয়া মই ষ্টীলৰ বাচন এটাত মই উলিয়াই দিম এতিয়া এইখিনি আমাৰ খোৱাৰ কাৰণে হৈ গৈছে এতিয়া ঠাণ্ডা হ'বলৈ ধৰিছে এতিয়া এইটো যেতিয়া একেবাৰে ঠাণ্ডা হৈ যাব তেতিয়া আমি যিকোনো আপুনি বেবী খোৱা ফৰ্মুলা মিল্ক যিহেতু 5 মাহৰ পৰা খুৱাব কাৰণে মই বনাইছোঁ বুলি কৈছোঁ সেইকাৰণে আপোনালোকে ফৰ্মুলা মিল্ক আপোনালোকে দিব পাৰে খালি আপোনালোকে যিকোনো ফৰ্মুলা মিল্ক আপোনালোকে ব্যৱহাৰ কৰিব আপোনালোকে প্ৰথমে 1 চামুচ বা 2 চামুচ দি পেলাই এই খাদ্যখিনিৰ লগত আপোনালোকে মিহলি কৰি ল'ব যাতে অলপ টেষ্ট এটা পায় এতিয়াতো হয়তো টেষ্ট নাথাকিব তেতিয়া শিশুসকলো খাই ভাল পাব আৰু অটচৰ লগত আমাৰ গাখীৰখিনিও পেটলৈ যাব শিশুৰ এতিয়া মোৰ ভিডিঅ'টো আপোনালোকে যদি চাই ভাল পালে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইবো কৰিব আৰু এনেকৈ শিশুৰ খাদ্যৰ স্বাস্থ্যৰ কাৰণে ভাল ভাল খাদ্য মই এনেকৈ বনাই বনাই মোৰ এই চেনেলটোত দি থাকিম আপোনালোকে চাই থাকিব আৰু চোৱাৰ কাৰণে ধন্যবাদ।